নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা হামাস আৰু ইজৰাইলৰ যুদ্ধই প্ৰায় 4 মাহ অতিক্ৰম কৰিলে আৰু যোৱা 24 ঘণ্টাত গাজাত 195 জন লোকৰ মৃত্যু ঘটিছে অক্টোবৰৰ 7 তাৰিখৰ পৰা এতিয়ালৈকে প্ৰতিদিনে এনে ধৰণে বহু লোকৰ মৃত্যু ঘটিছে মৃতকৰ সংখ্যা আপোনালোকে জানেই 25,000 লোকৰ ইতিমধ্যে মৃত্যু হৈছে এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে বিগত সময়ত যি ধৰণে হামাস আৰু ইজৰাইলে এসপ্তাহৰ যুদ্ধবিৰতি ঘোষণা কৰিছিল এইবাৰ 30 দিনৰ যুদ্ধবিৰতিৰ পোষকতা কৰিছে দুয়োটা দলে কিন্তু যুদ্ধ কম হোৱা নাই যুদ্ধ তীব্ৰতৰ হৈ আছে যুদ্ধৰ যি বিভীষিকা কোনোপধ্যেই হ্ৰাস পোৱা নাই কিন্তু যুদ্ধবিৰতিৰ প্ৰয়াস একাংশই কৰি আছে মাৰ্কিন সংবাদপত্ৰত প্ৰকাশ পোৱা মতে বিশেষকৈ মাৰ্কিন যুক্তৰাষ্ট্ৰ কাটাৰ আৰু ইজিপ্তৰ মধ্যস্থতাত এই যুদ্ধবিৰতি ঘোষণা হ'বলৈ গৈ আছে বা যুদ্ধবিৰতিৰ প্ৰক্ৰিয়াত অগ্ৰসৰ হোৱা পৰিলক্ষিত হৈছে আৰু ইজৰাইলেও বিচাৰিছে বা যদিও আনুষ্ঠানিকভাৱে তেওঁলোকে কোৱা নাই হামাছ আৰু ইজৰাইল দুয়োপক্ষই বিচাৰিছে 30 দিনৰ যুদ্ধবিৰতি দুয়োপক্ষই কি চৰ্ত আৰোপ কৰিছে বা কৰিব সেই কথা এতিয়ালৈকে ৰাজহুৱা হোৱা নাই মন কৰিব অক্টোবৰৰ 7 তাৰিখে যেতিয়া হামাছে অনাধিকৃতভাৱে ইজৰাইলত প্ৰৱেশ কৰিছিল ধ্বংসলীলা হত্যালীলা চলাইছিল 1200 লোকক হত্যা কৰিছিল তাৰ প্ৰত্যুত্তৰ দিছিলে ইজৰাইলে দি সেইদিনাখনৰ পৰা যুদ্ধ ঘোষণা কৰিছিল আকাশ মাৰ্গেৰে তাৰপিছত ভূমাৰ্গেৰে যুদ্ধ আৰম্ভ হৈছিলে সেইদিনাখন ই হামাছ বাহিনীয়ে 250 জন লোকক ইজৰাইলৰ পৰা বন্দী কৰি গাজালৈ লৈ গৈছিল এই যি বিগত সময়ত এসপ্তাহৰ যুদ্ধবিৰতি হৈছিল সেই যুদ্ধবিৰতিটোত প্ৰায় 137 জন লোকক মুকলি কৰি দিয়া হৈছিলে হামাছে মুকলি কৰি দিছিল তাৰ বিনিময়ত হামাছে কিন্তু ইজৰাইলৰ পৰা ইজৰাইলত বন্দী হৈ থকা পেলেষ্টাইনী লোকক লৈ গৈছিলে এইবাৰ পৰৱৰ্তী এইবাৰ যিসকল বাকী থাকিলে এতিয়াও বন্দী হৈ আছে অক্টোবৰৰ 7 তাৰিখৰ পৰা মন কৰিব তেওঁলোকে চাগৈ কি ধৰণৰ পৰিস্থিতিৰ মাজে দিন পাৰ কৰিবলগীয়া হৈছে সেই কথা এই মুহূৰ্তত ভাবিবও নোৱাৰি কল্পনা কৰিব নোৱাৰি গতিকে সেই মুকলি ক্ষমা কৰিব সেই বাকী থকা লোকসকলক মুক্ত কৰিবলৈ বাকী থকা লোকসকল যাতে মুকলি আকাশৰ তললৈ আহে বা ইজৰাইললৈ বা স্বদেশলৈ ঘূৰি আহিব পাৰে তাৰ কাৰণে 30 দিনৰ যুদ্ধবিৰতিৰ পোষকতা কৰা হৈছে কিন্তু পুনৰ কৈছোঁ যুদ্ধৰ যি তীব্ৰতা সেয়া হ্ৰাস পোৱা নাই প্ৰথমতে ইজৰাইলে আক্ৰমণ কৰিছিল উত্তৰ গাজাত তাৰপিছত এতিয়া যুদ্ধ সম্প্ৰসাৰ হৈছে দক্ষিণ গাজালৈ আৰু উত্তৰ গাজাৰ পৰা প্ৰায় 11 লাখ লোকে পলায়ন কৰি আশ্ৰয় লৈ আছিল দক্ষিণ গাজাত অৰ্থাৎ ইজিপ্তৰ সীমান্তত এতিয়া দক্ষিণ গাজাত একত্ৰিত হৈ আছে প্ৰায় 23 লক্ষ লোক আৰু দক্ষিণ গাজাৰ এখন চহৰ হৈছে খান ইউনিছ চহৰখনক ইজৰাইলৰ সেনাই এক প্ৰকাৰ ঘেৰি ধৰিছে এনচাৰ্কল কৰিছে আৰু বিভিন্ন সময়ত খান ইউনিছত আকাশমাৰ্গেৰেও মিছাইল নিক্ষেপ কৰা হয় আৰু সেইধৰণে চলি আছে যুদ্ধ কিন্তু প্ৰত্যাক্ৰমণো হামাছে চলাই আছে হামাছৰ বিশেষকৈ মোডাছ অপাৰেণ্ডিটো হৈছে তেওঁলোকে টানেল নিৰ্মাণ কৰে টানেলত তেওঁলোকে আত্মগোপন কৰি থাকে আৰু টানেলতে তেওঁলোকে অস্ত্ৰ শস্ত্ৰৰ ভাণ্ডাৰ গঢ়ি তোলে আৰু টানেলৰ পৰাই তেওঁলোকে আক্ৰমণ কৰি থাকে খান ইউনিছতো তেনেধৰণৰ যথেষ্ট বিভিন্ন টানেল আছিল আৰু ইজৰাইলী সেনাৰ উদ্দেশ্য হৈছে সেই টানেলবোৰ ধ্বংস কৰি দিয়া দুদিনৰ আগতে ইজৰাইলী সেনাই সেই টানেলবোৰ ধ্বংস কৰিবলৈ কিছু লেণ্ডমাইন স্থাপিত কৰিছিলে কিন্তু সুবিধা বুজি হামাছে সেই লেণ্ডমাইনসমূহত আৰ্পি ৰকেট প্ৰপেলেণ্ট মিছাইল নিক্ষেপ কৰিলে আৰু সেই মিছাইল লেণ্ডলাইনত পৰাৰ ফলত মিছাইলো বিস্ফোৰিত হ'ল লেণ্ডমাইনসমূহো বিস্ফোৰিত হ'ল আৰু লেণ্ডমাইনসমূহ বিস্ফোৰিত হোৱাৰ ফলত প্ৰায় 24 জন ইজৰাইলী সেনাৰ মৃত্যু হ'ল আৰু তেওঁলোকৰ যি ফিউনেৰেল হৈছিলে ইজৰাইলত তেতিয়া বহু লোকৰ সমাগম হৈছিলে আৰু ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে বেঞ্জামিন নেতানিয়াহুয়ে হয় তেতিয়াই কৈছিলে এই ঘটনাৰ পৰা ইজৰাইলী সেনাই এক শিক্ষা ল'ব লাগে গতিকে এনেধৰণৰ ঘটনাবোৰ চলি আছে তাৰ মাজতো কিন্তু বেক চেনেল আলোচনা চলি আছে মন কৰিব হামাছৰ শীৰ্ষ নেতৃত্ব কিন্তু কাটাৰতে থাকে দোহাতে থাকে গতিকে কাটাৰৰ হস্তক্ষেপত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ হস্তক্ষেপত বা ইজিপ্তৰ হস্তক্ষেপত কিন্তু এক বেক চেনেল আলোচনা চলি আছে আৰু তেওঁলোকে হামাছৰ প্ৰতিনিধি আৰু ইজৰাইলৰ প্ৰতিনিধিৰ সৈতে এখন গোপন বৈঠকতো কিছুদিনৰ আগতে মিলিত হৈছিল আৰু মিলিত হৈ 30 দিনীয়া যুদ্ধবিৰতিৰ এটা ফৰ্মুলা তেওঁলোকে উলিয়াইছে কেতিয়া যুদ্ধবিৰতি ঘোষণা কৰা হয় আৰু যুদ্ধবিৰতিৰ চৰ্তসমূহ কি হ'ব কিছুদিনৰ পাছত যদিহে যুদ্ধবিৰতি ঘোষণা হয় তেতিয়া গম পোৱা যাব আৰু অনুৰূপ ধৰণে আমি আপোনালোকক গম জনাবলৈ সক্ষম হ'ম এতিয়া কি কৰা হৈছে খান ইউনিছ ঘেৰি ধৰা হৈছে খান ইউনিছক আক্ৰমণ কৰিছে আকাশমাৰ্গেৰে ভূমাৰ্গেৰে ইজৰাইলী সেনাই তাৰ সমান্তৰালকৈ খান ইউনিছৰ পৰা যিটো ৰাস্তা ভূমধ্য সাগৰলৈ যায় সেই ৰাস্তাটো বন্ধ কৰি দিয়া হৈছে গতিকে গাজাবাসীৰ এই মুহূৰ্তত কোনো ধৰণৰ স্কোপ নাই কাৰণ দক্ষিণলৈ আছে ইজিপ্তে সীমান্ত বন্ধ কৰি ৰাখিছে পশ্চিমত আছে ভূমধ্য সাগৰেদি ভৌগোলিকভাৱে পলায়ন কৰা সম্ভৱ নহয় পূবত আছে ইজৰাইল যিহেতু ইজৰাইলে আক্ৰমণেই কৰিছে ইজৰাইলত প্ৰৱেশ কৰাটোতো অসম্ভৱ কথা
আৰু লেবানন যিহেতু উত্তৰলৈ আছে গতিকে নৰ্থ গাজা পাৰ হৈ তেওঁলোক লেবাননলৈ যাব নোৱাৰে গতিকে এক প্ৰকাৰ ট্ৰেপ দক্ষিণ গাজাত তেওঁলোকে দিন পাৰ কৰিছে কেতিয়া মৃত্যু হয় জীৱনৰ কোনো নিশ্চয়তা নাই যিকোনো মুহূৰ্ততে ইজৰাইলী সেনাই আক্ৰমণ কৰিব পাৰে বা আকাশ মাৰ্গেৰে মিছাইল নিক্ষেপ হ'ব পাৰে আৰু নিমিষতে সেইসকল লোকৰ মৃত্যু ঘটিব পাৰে এজন এজনকৈ মৃত্যু ঘটিব লাগে কৰিব পাৰে সেই এক অৱস্থা ইজৰাইলে দাবী কৰিছে এতিয়ালৈকে তেওঁলোকে 9000 সৰ্বমুঠ 25000 লোকৰ মৃত্যু হ'ল প্ৰায় 9000 হামাছৰ সদস্য যদিহে 9000 হামাছৰ সদস্য হয় বাকী যি 25000ৰ পৰা যদি 9000 বিয়োগ কৰি দিওঁ বাকী যি 16000 লোক নিৰপৰাধী বুলি বিভিন্ন মহলত বিভিন্নজনে এই মুহূৰ্তত ক'ব বিচাৰিছে আৰু বিভিন্ন সময়ত মাৰ্কিন যুক্তৰাষ্ট্ৰয়ো ইজৰাইলক সকীয়াই দিছে যাতে তেওঁলোকে প্ৰিচিছন এটেক কৰক তেওঁলোকৰ যি আক্ৰমণত কেৱলমাত্ৰ তেওঁলোকে আক্ৰমণৰ লক্ষ্য হিচাপে লয় সন্ত্ৰাসবাদী কিন্তু যিহেতু যুদ্ধত এনেধৰণে কোলেটেৰেল ডেমেজ হয় বুলিয়ে বিভিন্ন সামৰিক বিশ্লেষকসকলে ক'ব খোজে কিন্তু কোলেটেৰেল ডেমেজ মানে হৈছে শিশুৰ মৃত্যু নাৰীৰ মৃত্যু মাতৃৰ মৃত্যু পিতৃৰ মৃত্যু এনে কিছু লোকৰ মৃত্যু যিসকল লোক এই যুদ্ধখনৰ সৈতে কোনো ধৰণে প্ৰত্যক্ষভাৱে বা পৰোক্ষভাৱে জড়িত হৈ নাথাকে প্ৰতিখন যুদ্ধতে এনেধৰণৰ হত্যা হোৱা পৰিলক্ষিত হয় তাৰ সমান্তৰালকৈ আকৌ হামাছক যিবোৰ সন্ত্ৰাসবাদী সংগঠনে সমৰ্থন দিয়ে সেই সন্ত্ৰাসবাদী সংগঠনসমূহেও নিজৰ কাৰ্যকলাপ চলাই গৈছে উদাহৰণস্বৰূপে হুথিৰ কথা ক'ব লাগিব হুথি হৈছে এটা সন্ত্ৰাসবাদী সংগঠন যি সংগঠনৰ পৃষ্ঠপোষক হৈছে ইৰাণৰ আশীৰ্বাদপুষ্ট হুথি ইৰাণে হুথিক বেলেষ্টিক মিছাইলৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ সামৰিক সমৰসজ্জা বা মাৰণাস্ত্ৰৰ যোগান ধৰে এই হুথিয়ে আকৌ য়েমেনত যিহেতু হুথি য়েমেনৰ সমীপতে য়েমেনৰ সাগৰ গাল্ফ অফ য়েমেনৰ ওপৰত লোহিত সাগৰৰ ওপৰত চুয়েজ কেনেলৰ ইপাৰে হৈছে ইউৰোপ গতিকে সেই ৰাস্তাইদি মাৰ্কিন যিসমূহ বাণিজ্যিক জাহাজ সেই বাণিজ্যিক জাহাজসমূহ চলাচল কৰে বিভিন্ন গন্তব্যস্থানলৈ হুথিয়ে য়েমেনৰ পৰা য়েমেনত শিবিৰ পাতি হুথিয়ে সেই মাৰ্কিন জাহাজবোৰক লক্ষ্য কৰি লৈছে আৰু মাৰ্কিন জাহাজবোৰৰ একাধিক জাহাজ ধ্বংস কৰাৰ পৰিলক্ষিত হৈছিল মাৰ্কিন যুক্তৰাষ্ট্ৰই আকৌ হুথিৰ শিবিৰ ধ্বংস কৰিবলৈ য়েমেনত বিভিন্ন স্থানত ভূমধ্য সাগৰত যিবোৰ জাহাজ আছে মাৰ্কিন নৌসেনাৰ জাহাজবোৰ আছে বা য়েমেন গাল্ফ অফ য়েমেনৰ সমীপৰ আন যি সাগৰ সেই সাগৰত যিবোৰ মাৰ্কিন জাহাজ আছে সেই জাহাজবোৰেদি মিছাইল নিক্ষেপ কৰি বিশেষকৈ য়েমেনত মিছাইল নিক্ষেপ কৰি হুথিৰ যি শিবিৰ সেই শিবিৰ ধ্বংস কৰিবলৈ চেষ্টা কৰিছে বা একাধিক শিবিৰ ধ্বংসও তেওঁলোকে কৰিছে গতিকে এই যি হামাছ আৰু ইজৰাইলৰ যুদ্ধ সেই যুদ্ধ অন্য স্থানলৈ সম্প্ৰসাৰিত হৈছে আজিৰ তাৰিখত য়েমেনলৈ সম্প্ৰসাৰিত হৈছে য়েমেনৰ প্ৰায় দুই তৃতীয়াংশ ভৌগোলিক স্থান দখল কৰিছে হুথিয়ে মূল চহৰ যিখন ৰাজধানী চহৰ য়েমেনৰ সেইখনো হুথিৰ দখলত গতিকে হুথি আজিৰ তাৰিখত এক শক্তিশালী সংগঠন আৰু ইৰাণৰ আশীৰ্বাদপুষ্ট ইৰাণৰ বেলিকাও বিগত সময়তে আমি আলোচনা কৰিছিলোঁ ইৰাণ কেন্দ্ৰবিন্দু মধ্যপ্ৰাচ্যৰ ভূ ৰাজনীতিৰ ইৰাণে হুথিক সমৰ্থন দিয়ে হামাছক সমৰ্থন দিয়ে কিন্তু ইৰাণে আকৌ আই এছ আইছৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে তেওঁলোকক বিৰুদ্ধাচৰণ কৰে আইছিছক বিৰুদ্ধাচৰণ কৰে আল কায়দাক বিৰুদ্ধাচৰণ কৰে গতিকে সেই ৰাজনীতিৰ অপ্টিকসমূহ বেলেগ ভূ ৰাজনীতিৰ কিন্তু এতিয়া আমি আজিৰ তাৰিখত আজিৰ দিনটোত এই মুহূৰ্তত বিশ্লেষণ কৰিব বিচাৰিছোঁ এই যি যুদ্ধ হামাছ আৰু ইজৰাইলৰ সেই যুদ্ধৰ বিষয়ে দুটা বিষয় প্ৰথমটো হৈছে যুদ্ধবিৰতিৰ পোষকতা কৰা হৈছে 30 দিনৰ কাৰণে যদি যুদ্ধবিৰতিৰ পোষকতা কৰা হয় যুদ্ধখন অনন্তকাললৈ আৰু নচলিব এনেধৰণৰ বিশ্লেষণো আহিছে কিন্তু হামাছে বিচাৰিছে এক সমাধান এক ৰাজনৈতিক সমাধান অৰ্থাৎ পেলেষ্টাইনীসকলৰ কাৰণে এখন দেশ য'ত পেলেষ্টাইনীসকলৰ আত্মনিয়ন্ত্ৰণ থাকিব কিন্তু হামাছ এটা সন্ত্ৰাসবাদী সংগঠন এটা ডেজিগনেটেড সন্ত্ৰাসবাদী সংগঠন গতিকে হামাছ যিহেতু এটা সন্ত্ৰাসবাদী সংগঠন হামাছে কেতিয়াও আন আন দেশৰ বিভিন্ন দেশৰ যি সমৰ্থন সেই সমৰ্থন আদায় কৰিব নোৱাৰে একাধিক ইৰাণ ইত্যাদি একাধিক বা এখন বা দুখন দেশৰ সমৰ্থন আদায় কৰিব পাৰিব কিন্তু একাধিক দেশৰ সমৰ্থন আদায় কৰিব নোৱাৰে গতিকে আকৌ ইজৰাইলে হামাছ নিঃশেষ কৰাৰ এক সংকল্প লৈছিলে কিন্তু এই মুহূৰ্তলৈকে নিঃশেষ কৰিব পৰা নাই এতিয়া তেওঁলোকেও 30 দিনৰ বন্দীসকলক মুকলাই আনিবৰ কাৰণে 30 দিনৰ যুদ্ধবিৰতিৰ পোষকতা কৰিছে প্ৰিয় দৰ্শক যুদ্ধৰ এইটোৱেই চৰিত্ৰ এবাৰ আৰম্ভ হ'লে শেষ যুদ্ধখন চলি থাকে সাময়িকভাৱে শেষ হ'লেও পুনৰ এই যুদ্ধ আৰম্ভ হয় যুদ্ধত দুয়োটা পক্ষৰে ক্ষতি হয় গতিকে এতিয়া এই যুদ্ধখন কেনেকৈ বন্ধ কৰিব পাৰি বা যুদ্ধত জড়িত হৈ মানৱ অধিকাৰ উলংঘা কৰি হাজাৰ হাজাৰ লোকৰ হত্যা কৰাত জড়িত সেই হামাছক কেনেদৰে হামাছক নিঃশেষ কৰিব পাৰি বা বিশ্ব সমুদায়ে হামাছক নিঃশেষ কৰিব বা সমগ্ৰ বিশ্বৰ পৰা সন্ত্ৰাসবাদ কেনেদৰে নিৰ্মূল কৰিব পাৰে বিশ্ব যি সমুদায় তেওঁলোক একত্ৰিত হৈ মূল দেশকেইখন একত্ৰিত হৈ তেওঁলোকে ইয়াৰ সমাধান সূত্ৰ ওলোৱাৰটো হৈছে সময়ৰ আহ্বান নহ'লে এখন যুদ্ধ যদি আৰম্ভ হয় সেই যুদ্ধখন শেষ কিন্তু কেতিয়াও নহয় ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধে 700 দিনত ভৰি দিলে এতিয়াও যুদ্ধ চলি আছে যোৱা 24 ঘণ্টাত ইউক্ৰেইন সীমান্তত খাৰ্কিভ অঞ্চলত 18 জন লোকৰ মৃত্যু হৈছে চলি আছে যুদ্ধ দুদিনৰ আগতে এখন বিমানত 75 জন যাত্ৰী গৈ আছিলে
সেই বিমানখনক লক্ষ্য কৰি লোৱা হল, মিছাইল নিক্ষেপ কৰা হল, বিমানখন ধ্বংস হল, সেই 70-জন যাত্ৰীৰ মৃত্যু হল। সেই যাত্ৰীসকলৰ ভিতৰত আছিল 65জন যুদ্ধবন্দী ইউক্ৰেইন সেনাৰ। গতিকে এনেধৰণৰ ঘটনাবোৰ যুদ্ধত ঘটি থাকে, কোন এটা সময় আহি পৰে কোন শুদ্ধ কোন ভুল এই বিষয়টো ধূসৰ হৈ পৰে, কাৰোবাৰ কাৰণে কোনোবা শুদ্ধ কাৰোবাৰ কাৰণে কোনোবা ভুল। গতিকে যুদ্ধত যদিহে ক্ষতিগ্ৰস্ত হয় সেই সাধাৰণ লোকসকল বহুত বেছি ক্ষতিগ্ৰস্ত হ'ল, যিসকল লোকৰ যুদ্ধখনৰ সৈতে কোনো ধৰণৰ বা যুদ্ধৰ উদ্দেশ্যৰ সৈতে কোনো ধৰণৰ পৰোক্ষভাৱে প্ৰত্যক্ষ সম্বন্ধ নাথাকে। প্ৰিয় দৰ্শক, এই বিশ্লেষণ আগবঢ়ালোঁ বিশেষকৈ হামাছ আৰু ইজৰাইলৰ। এই বিশ্লেষণ কেনে লাগিল জনাব, আপোনালোকৰ মন্তব্য জনাব, আমাক মন্তব্য ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি মন্তব্য কৰিব পাৰিব, আমাৰ সৈতে সংযুক্ত হৈ থাকিব পাৰিব। কেৱল ইজৰাইলৰ আৰু হামাছৰ যুদ্ধৰ খবৰেই নহয়, দেশ বিদেশ ৰাজ্যৰ সকলো খা খবৰৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।